বান্ধৱীসকল, স্বাগতম জনালোঁ আপোনালোকক আমাৰ চেনেল হেপ্পী ফেমিলি সুজাতা হৃদয়লৈ। মই সুজাতা আন এটি ভিডিঅ'লৈ। আজি ভিডিঅ'টি হৈছে ৰেচিপি ভিডিঅ'। কি ৰেচিপি লৈ আনিছোঁ আপোনালোকে নিশ্চয় দেখা পাই ধৰিব পাৰিছে, হয় ঠিকেই অনুমান কৰিছে। আজি ভিডিঅ'টি হৈছে দৈ দি বনোৱা ফেন্দি কি দৈ কেনেদৰে বনালোঁ তাকে দেখুৱাম বুলি ভাবিছোঁ। ভিডিঅ'টি সম্পূৰ্ণ শেষলৈকে চাব বুলি আশা ৰাখিলোঁ আৰু চাই ভাল পালে লাইক এটা কৰি দিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। বলক পলম নকৰি ভিডিঅ'টিৰ মাজলৈ আগবাঢ়ো।